হয়, এই মুহূর্তত মই উপস্থিত আছো ধেমাজির সিসি বরগাঁও চারিআলির পৰা আমগুড়ি হৈ ধেমাজিলৈ যোৱা পথত আৰু প্ৰায় 7-8 কিলোমিটার দৈর্ঘ্যৰ এই পথচোৱা অতি জরাজীর্ণ হৈ পৰিছে আৰু জরাজীর্ণ পথচোৱাত দৈনিক আচলতে সৰু বৰ দুর্ঘটনা ঘটিবলৈ আৰম্ভ কৰিছে আৰু বিগত সময়তো এই অঞ্চলটোৰ স্থানীয় ৰাইজে বাৰম্বাৰ প্ৰতিবাদ কৰি আহিছিল। অতি ইতিমধ্যে যিহেতু লোকসভা নির্বাচন শেষ হৈ গ'ল আৰু লোকসভা নির্বাচনৰ পূৰ্বে বিভিন্ন কথাৰ ফুলজাৰি মাৰি ইতিমধ্যে জনপ্ৰতিনিধিসকলে এই স্থানৰ পৰা ভোট আদায় কৰিলে, কিন্তু প্ৰকৃতাৰ্থত এই অঞ্চলত যিধৰণে এই পথটোৰ ওপৰত যিধৰণে গুৰুত্ব দিবলৈ প্ৰদান কৰিব লাগিছিল সেয়া কিন্তু হৈ উঠা নাই। আৰু আজি যিহেতু অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতি তথা কৃষক মুক্তি সংগীতি আৰু ছাত্ৰ মুক্তি সমিতিৰ একাংশ কৰ্মকৰ্তা ইয়াত উপস্থিত আছে, সমান্তৰালভাৱে ৰাইজ উপস্থিত আছে আৰু তেওঁলোকে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু আমি তাত দৃশ্যাংশ দেখাব খুজিছোঁ, এয়া যিহেতু চিচি বৰগাঁৱৰ পৰা গৰম যি আচলতে গৰমৰা হৈ যি আচলতে পথচোৱা আছে এই পথচোৱা নিৰ্মাণৰ দাবীত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই পোনে পোনে দৃশ্যাংশ দেখাবলৈ খুজিছোঁ। আমাৰ এজন বয়োজ্যেষ্ঠ আছে, আপোনালোকৰ ৰাস্তাটো কেনেকুৱা অৱস্থা, কি হৈ আছে ৰাস্তাটো, কেনেকুৱা হৈ আছে ৰাস্তা, অৱস্থা আমাৰ এই ৰাস্তা লাগে আমাৰ এতিয়া এইবোৰ ভগা চিগা যেনে দিনা ল'ৰা ছোৱালীবোৰ স্কুললৈ অহাৰ বহুত কষ্ট হৈছে। কিন্তু এটা যান বাহন যোৱা অসুবিধা, সেইটো কাৰণে আমি অসম চৰকাৰক ঘৃণা কৰিছো, কাৰণ অসম চৰকাৰে উন্নয়ন বহুত কথা কয় কিন্তু আজি উন্নয়নৰ ক্ষেত্ৰত একো দেখা নাই। কিন্তু সেইকাৰণে আমি আজি হেৰি সংসদৰ ওচৰত আমি প্ৰতিবাদ কৰিছোঁ যাতে আমাৰ ৰাস্তাটো যাতে চিচি বৰগাঁৱৰ পৰা ধেমাজিলৈকে যোৱা ৰাস্তাটো ভাল কৰি দিয়ক, কাৰণ নহ'লে আমাৰ বহুত বিপদজনক, আৰু যদি ভাল কৰি নিদিয়ে তেতিয়াহ'লে আমাৰ স্কুললৈ যোৱা ল'ৰা ছোৱালী যদি কেনেবাকৈ বিপদত পৰে তেতিয়াহ'লে চৰকাৰ দুখিত হ'ব, কাৰণ ধেমাজিলৈ যোৱা ৰাস্তাটো যেতিয়া ভাঙিছিলে তেতিয়া আমাৰ জিলা উপায়ুক্তই আমাৰ গাঁৱৰ ভিতৰতে ৰাস্তা দিলে, গাঁৱৰ ৰাস্তাটো আমাৰ চাৰিচুকীয়া বাহন চলাৰ কাৰণে তিনিচুকীয়া বাহনৰ কাৰণে উপযোগী, সেই ৰাস্তাত আজি যেতিয়া ৰাস্তা বেয়া হ'ল 8-চকীয়া 16-চকীয়া চলিলে, কিন্তু আমাৰ উপায়ুক্ত জিলা উপায়ুক্ত চকু কাণ দিয়া নাই, তাৰ ভিতৰত যদি আমাৰ গাঁৱৰ ল'ৰা ছোৱালী যদি কেনেবাকৈ দুখ পায় কিন্তু তাৰ দায়ী হ'ব চৰকাৰ কৰা, আৰু যদি কোনোবা ল'ৰা এক্সিডেণ্ট হয় কিন্তু আমি জি চি পি কিন্তু শুনাই নেই, কাৰণ আজিলৈকে দেখিছে সেইখন ৰাস্তা কেনেকুৱাকৈ হৈছে, সেইকাৰণে আমি যিহেতু আমি কৈছোঁ যে এই পথটো শীঘ্ৰে নিৰ্মাণ কৰি দিব লাগে, এই অঞ্চলৰ বহুসমূহ গাঁও আছে আৰু তাৰ সমান্তৰালকৈ এই পথটোৱেদি ধেমাজিলৈ বহুসমূহ গাড়ী অহা যোৱা কৰে, তৎসত্ত্বেও কিন্তু ধেমাজি লোক নিৰ্মাণ বিভাগ হওক বা সাংসদ প্ৰদান বৰুৱা হওক বা ভুৱন পেগু ডাঙৰীয়া হওক বিধায়ক, তেখেতলোকে পথটো যিধৰণে নিৰ্মাণ কৰি দিব লাগিছিলে তেখেতলোকে ইয়াত কিন্তু সম্পূৰ্ণ নিৰ্মাণ কৰি দিয়াত তেওঁলোকে নিৰ্মাণ কৰি নিদি কিন্তু তেওঁলোকে অকল এখেতলোকৰ ভোটৰ বেংকৰ স্বাৰ্থত ব্যৱহাৰ কৰি আহিছে। সেইকাৰণে কৈছোঁ এই অঞ্চলত বসবাস কৰা জনসাধাৰণৰ সুবিধা হৈ এই পথটো নিৰ্মাণ কৰি এই অঞ্চলত বসবাস কৰা প্ৰতিজন নাগৰিকৰ সুবিধা কৰি দিবৰ কাৰণে আমি দাবী জনাইছোঁ। যদি তেখেতলোকে 20 দিনৰ ভিতৰত এই পথটো নিৰ্মাণ ক্ষেত্ৰত আগভাগ নলয় তেতিয়াহ'লে আমি 21 দিনৰ দিনা কিন্তু পদযাত্ৰা কৰি লোক নিৰ্মাণ বিভাগৰ কাৰ্যালয় ঘেৰাও কাৰ্যালয়ৰ সিদ্ধান্ত লৈছোঁ। হয়, ধাৰাবাহিকভাৱে যিহেতু এই ৰাস্তাটোৰ প্ৰতি যিহেতু প্ৰতিবাদ সেই বস্তু কৈছিলোঁ বিগত সময়তো বিভিন্ন দলৰ গঠনে কি ক'ব মুহূৰ্তটো চাওক, আজি স্বাধীনতা 75 বছৰ অতিক্ৰম কৰিলে কিন্তু আমাৰ চিচি বৰগাঁও বৃহত্তৰ অঞ্চল যিহেতু উন্নয়নৰ মুখ দেখা নাই, সাংসদ প্ৰধান বৰুৱা বিধায়ক ভুৱন পেগুৱে আমাৰ বৃহত্তৰ চিচি বৰগাঁও অঞ্চলক উন্নয়নৰ পৰা বঞ্চিত কৰিছে। আপোনালোকে জানে যে চিচি বৰগাঁও চাৰিআলিৰ পৰা আমগুৰি হৈ ধেমাজিলৈ
যোৱা যি গকাতানি পৰ আছে এই পৰটো অতি জৰজন্য অৱস্থা গতিকে আজি হাতলা সুকত আমি ছাত্র মুক্তি সংগ্রামী আৰু শিশুমুখৰ ৰাইজ অসম জাতীয়তাবাদী যুৱ পৰিষদে একত্ৰিত হৈ আজি এই পৰটো নিৰ্মাণৰ দাবী প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছো আৰু আমি স্পষ্টভাৱে কৈছো যে যদি ৰাস্তা নিৰ্মাণ কৰি নিদিয়া অনাগত দিনত আমি ইয়াত সাংসদ প্ৰধান বৰুৱা আৰু বিধায়ক ভুৱন বেগক ইয়াত আমি প্ৰৱেশ কৰাটো আমি নিষেধ কৰিম আমাৰ স্পষ্ট কথা দুরবস্থা রাইজে আসলে কাহি মধুসূদন কাহিবলগিয়া হয়েছে আর প্রতি মুহূর্ততে ইয়াতে নিতৌ আসলে সরু বড় দুর্ঘটনা সংঘটিত হয়েছে তারপরে কিন্তু লোক নির্মাণ বিভাগের কোনো ধরনের পদক্ষেপ নোলার রাইজের অভিযোগ আর নিশ্চিতভাবে এই পথটায় যদি যোকে অহা যাওয়া করে দৈনিক অহা যাওয়া করা লোকসলে কিন্তু যে ধরনের জমযাত্রা ভুগি আছে তারপরও কিন্তু এই পথে কিন্তু বিভিন্ন বিষয়া যেহেতু এই পথটো বিকল্প পথ হিসাবে ধেমাজি জেলা প্রশাসনে যে মৰিঢলৰ দলং খজুৱা দলং নির্মাণের সময় ব্যবহার করেছিল কিন্তু তারপরও এই পথটো আসলে আজি পর্যন্ত মেরামতি অথবা নতুনক নির্মাণের ব্যাপারে পদক্ষেপ নোলার রাইজ এটি ক্ষোভিত হয়ে পুনর্বার প্রতিবাদ সাব্যস্ত করলো রাইজ এই শিশুবর্গ অঞ্চলের রাইজ।